Hello guys, welcome back to my channel Makeup Artist Nina. মই নিনাই আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ এটি নতুন ব্লগলৈ। আজি মই ব্লগত দেখাম এডভান্স হেয়াৰষ্টাইল কেনেকৈ কৰে। একচুয়ালি মই এডভান্স হেয়াৰষ্টাইলৰ ক্লাছ দি আছো বঙাইগাঁৱত, শেয়াৰ কৰি আপোনালোকৰ লগত তেনেকুৱা এটা এডভান্স হেয়াৰষ্টাইল আপোনালোকে চাই থাকক আৰু যিসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি দিব, লগতে ভিডিঅ'টো লাইক কমেন্ট শেয়াৰ কৰিবলৈ নাপাহৰিব। আজি একচুয়ালি এইকেইদিন মই দামী ওপৰতে দেখাই থাকিছিলোঁ, আজি মই এগৰাকী ছোৱালীৰ ওপৰত অৰিজিনেল হেয়াৰত দেখাম। তো ভাবিলোঁ যে ফটোশ্বুট কৰাই যাওক আৰু সেইবাবে আজি ফটোশ্বুট হ'ব। সেইকাৰণে মই ইমান দিনে নিয়া নাছিলোঁ, আজি মই লৈ যাব লাগিব হালকা ফুলকা মেকআপ আৰু লগতে এইটো ষ্টেণ্ড আৰু এইটো হৈছে ৰিং লাইট বক্স। তো আপোনালোকে মোৰ লগত থাকিব আৰু চাই থাকিব। এইকেইদিন বতৰ বহুতেই বেয়া, মানে কেইদিন ধৰি একেৰাহে বৰষুণ দিয়াৰ ফলত চবফালে পানী পানী হৈ গৈছে। আজি মোৰ ৰাস্তাটোতো পানী আছে, বহুত পানী, মোৰতো অলপ ভয়ে লাগিছে, তথাপি যাওঁ আৰু যিহেতু ক্লাছটো কৰিবই লাগিব। নিজৰ ৰাস্তাটোত পানী দেখি আহিছোঁ। এতিয়া ৰাস্তাত আহি থাকোঁতে মানে দেখি পাইছোঁ যে কিছুমানৰ ঘৰত মানে পানী সোমাই গৈছে আধালৈকে, আৰু এনেকৈ ক'ৰবাত বহুত বেছি পানী হৈছে আৰু মানুহৰ জুম দেখি পিনে আমিও ৰৈ দিলোঁ। দাদা মাছ মাৰিছে নেকি? মাছ পাইছে নে নাই? ডাঙৰ মাছ পাইছে নেকি? ডাঙৰ মাছ, গ্লাছ কাপ মাছ। গ্লাছ কাপ মাছ পাইছে না? আৰু আমি এনেকৈ লাহে লাহে আহি পালোঁ আমাৰ ডেষ্টিনেশ্যন। মডেল আহি পালে, মডেলে ঘৰ চিনি পোৱা নাছিল, চ' মই ৰেডি হৈ ছাতি লৈ আনিব গৈছিলোঁ। হাই পুৰা ভিজি আহিছে মডেলে আজি ফটোশ্বুট কৰিবলৈ, দেখা পাইছে অৱস্থা বেয়া। আজি ইমান বৰষুণ, ইমান ডাঙৰ এটা বিজুলী দিলে, গোটেই কাৰেণ্ট চেছ। এতিয়া নাজানো কি হয়, ভাবিতো আহিছিলোঁ আজি এডভান্স হেয়াৰষ্টাইল কৰিম বুলি, তাৰ বাবে মেচিনাৰী বস্তুবোৰ দৰকাৰ হয়, কাৰেণ্ট দৰকাৰ হয়, কিন্তু এতিয়া নাই। তথাপি উপায় নাই, মডেল আহি পালে আৰু মই এতিয়া মেকআপটো ষ্টাৰ্ট কৰি দিওঁ। যিহেতু ফটোশ্বুট কৰিমেই আৰু এইপিনে কাৰেণ্টো নাই, তো মই মোৰ মডেলক এটা লাইট মেকআপ কৰি আছোঁ। আৰু মই মেকআপ কৰি থকা সময়ত মোৰ ষ্টুডেণ্ট কেইগৰাকী ইমান ভাল, তেখেতলোকে নিজে নিজৰ মানে কালি যিখিনি শিকাইছিলোঁ সেই সকলোখিনি প্ৰেক্টিছ কৰি আছে। একদম চৰি, কাৰণ কাৰেণ্টটো অহা যোৱা কৰি আছিলে, চ' মই পাফটো কেনেকৈ বনালোঁ সেইটো আপোনালোকক দেখাব নোৱাৰিলোঁ, বাট তাৰ পিছৰখিনি মই আপোনালোকক ভালকৈ দেখাই আছোঁ। চাই থাকিব এডভান্স হেয়াৰষ্টাইল কেনেকৈ মই বনাই আছোঁ। আজি মই ৰ'জ বনাম, তো ৰ'জ হেয়াৰষ্টাইল কেনেকৈ কৰোঁ আপোনালোকে চাই থাকক। এয়া মই ফ্ৰণ্টৰ ষ্টাইলিং কৰি আছোঁ, লাইনছ বনাই আছোঁ, লাইনছ ক্ৰিয়েট কৰিলোঁ। কৰি এতিয়া মই সেইবিলাকক একদম ভালকৈ মানে যাতে বুজা যায়, একদম ভালকৈ ষ্ট্ৰিক্টলি বুজা যায় তেনেকৈ কৰি আছোঁ। তো চাই থাকক আপোনালোকে। এইখিনি এনেকেও দিব পাৰা। কলিটো বনাবলৈ মেইন। এতিয়া আমি ৰ'জ বনাম, তো ৰ'জ বনাবলৈ আমি অলপমান চুলি লৈ ল'লোঁ, চুলিখিনি স্প্ৰে মাৰি ভালকৈ আমি ক্লিন কৰি ল'লোঁ। তাৰপিছত এনেকৈ হাতৰ আঙুলিৰ ফাকেৰে ভৰাই আমি এনেকৈ ৰাউণ্ডকৈ ঘূৰাই পিনে কলিটো বনাই ল'লোঁ। এই কলিটো বনাওঁতে অলপমান টাফ হয়, তো প্ৰেক্টিছ কৰি থাকিলে আহি যাব। আপোনালোকে দেখা পাইছে, তো ঘৰত এনেদৰে প্ৰেক্টিছ কৰিব বুলি মই আশা ৰাখিলোঁ। যিসকলে আগ্ৰহী নিশ্চয় প্ৰেক্টিছ কৰিব। আৰু মই আৰু এটা বনাই দিলোঁ, বনাই পিনে ষ্টুডেণ্টখিনিক ভালকৈ বুজাই দিলোঁ। এটাতে তেখেতলোকে বুজি পোৱা নাছিলে, চ' আৰু এটা বনাই বুজাই দিলোঁ মই এনেকৈ ছেইম। নেক্সটটো মই যেতিয়া বনালোঁ, তেখেতলোকে মানে মোৰ ষ্টুডেণ্ট কেইগৰাকীয়ে খুব ভালকৈ শুনি আছে, লগতে মই কেনেকৈ কৰি আছোঁ খুব ভালকৈ অবজাৰ্ভ কৰি আছে। আৰু কৰি তেখেতলোকে কৈছে যে প্ৰথমটোত তেখেতলোকে ইমান ভালকৈ বুজি পোৱা নাছিলে, কিন্তু নেক্সটটো যেতিয়া কৈছোঁ তেখেতলোকৰ মানে আইডিয়া আহিছে যে কেনেকৈ কৰিব লাগে। তো তেখেতলোকে যাতে আৰু ভালকৈ শিকক, মই মোৰ 100% দিছোঁ। একচুৱেলি ৰ'জটো যেতিয়া বনোৱা হৈ যায়, তাৰপিছত আমি বনাব লাগে পেটেলছ, আৰু এইবিলাক পেটেলছ বনাই লাইনছ ক্ৰিয়েট কৰোঁতে অলপমান টাইম লাগে, কিন্তু যেতিয়া কমপ্লিট হৈ যায় তেতিয়া মনটো বিৰাটেই ভাল লাগে। এয়া মোৰ কমপ্লিট হৈছে প্ৰায় 90%, কিন্তু এতিয়া মই এই সকলোবোৰ ক্লিন কৰি আছোঁ। ক্লিন কৰি থাকোঁতে অলপ টাইম লাগে, তো আপোনালোকে কমপ্লিট হোৱাটো চাবলৈ অলপমান অপেক্ষা কৰক, ভিডিঅ'টো স্কিপ নকৰিব, শেষলৈকে চাব। ঘূৰি দি আছোঁ, এই মজা।
অলৰেডি আমাৰ হৈ গ'ল কমপ্লিট এতিয়া বাহিৰতে ফটোশ্বুট কৰিব আৰু মই দেখাই আছোঁ মোৰ মডেলৰ কাণফুলি বাৰে বাৰে খুলি যায় সেইবাবে বা আনিব গৈছে আৰু এয়া চব বিজি চেলফি ল'বলৈ মডেলৰ লগত ফ্ৰণ্ট লুক আৰু বেক লুকটো মই দেখাই আছোঁ এই যে কেনেকুৱা লাগিছে ক'ব ঘূৰা এতিয়া আমাৰ ফটোগ্ৰাফাৰে মডেলক ফটো উঠাই আছে মানে ক্লিক কৰি আছে লাইট বাগেৰা এইবিলাক চেক কৰি আছে কোনফালে কোনটো এংগলত ভাল হ'ব চাই আছে টনটো ভাল আহি আছে এইফালে এইটো ভাল আহে এইখিনি বহুত থেংক কাৰণ ভাগ্য ভাল আছিল আমাৰ আজি ফটোশ্বুটটো কৰিবলৈ মানে আমাক বতৰে চাথ দিছে তো এনেকৈ কৰোঁতে কৰোঁতে আমাৰ সন্ধিয়া হৈ গ'ল বতৰো ভাল আছিল তো আমাৰ ফটোজখিনিও ভালেই আহিছে এইটো ব্লগ ইমানতে সামৰিলোঁ আপোনালোকক ফটোজবোৰ দেখাম মই ভিডিঅ'টো শেষত তো ভিডিঅ'টো স্কিপ নকৰিব আপোনালোকে চাব বাই বাই আকৌ নতুন ব্লগত লগ পাম